ভাৰতবৰ্ষৰ ভিতৰতে অভিলেখ সৃষ্টি কৰি ধুবুৰী লোকসভাৰ পৰা জয়লাভ কৰিছে চামুগুৰি বিধানসভা সমষ্টিৰ পাঁচবাৰৰ বিধায়ক তথা বিৰোধী উপদলপতি ৰকিবুল হুছেইন ডাঙৰীয়া আমি নিউজেটিনৰ তৰফৰ পৰা আমি আপোনাক কংগ্ৰেছলেচন জনাইছো ধন্যবাদ কৃতজ্ঞতা জনাইছো মই আপুনি ইমান বিপুল ব্যৱধান অভিলেসংখ্যক ভোটত জয়লাভ কৰিছে কি ক'ব এই জয় ৰাইজৰ জয় ধুবুৰী লোকসভা সমষ্টিৰ ৰাইজে দেখুৱাই দিলে যে তেওঁলোকক দিয়া প্ৰতিশ্ৰুতি তেওঁলোকক দিয়া কমিটমেণ্ট যদি কোনো লোকে নামানে যে তেওঁলোকে যে সচেতনভাৱে তেওঁক প্ৰত্যাখ্যান কৰিব জানে সেই কথা কেৱল ধুবুৰীবাসী ৰাইজক ৰাইজে অসমৰ মানুহকে জনোৱা নাই ভাৰতবৰ্ষৰ মানুহক জনালে যে আমি দুখীয়া হ'ব পাৰোঁ কিন্তু আমাৰ মান সন্মান মৰ্যাদাত যদি কোনোবাই হানি কৰে তেতিয়াহ'লে আমি সেই সেই লোকক আমি এনেদৰে সিদ্ধান্তৰে আঁতৰাই দিবলৈও পাৰোঁ হয় এইবাৰ আপুনি যেতিয়া ৰাহুল গান্ধী ডাঙৰীয়াই ভাৰতজো ন্যায় যাত্ৰা কৰিছিলে মই ধৰি লৈছোঁ তেতিয়াৰ পৰাই আপুনি গ্ৰীণ চিগনেল পাইছিল যে ধুবুৰীত লোকসভাত নিৰ্বাচন খেলিব ইমান কম দিনৰ ভিতৰত আপুনি ৰাইজৰ মন কেনেকৈ কম দিন নহয় মই মই আজি আপোনাৰ প্ৰায় পাঁচটা টাৰ্ম মোক বিধানসভা নিৰ্বাচিত কৰিছে চামগুৰি সমষ্টিৰ ৰাইজে মই মন্ত্ৰী হৈছিলোঁ মন্ত্ৰী হোৱাৰ সময়তো ইয়াত মই ইনচাৰ্জ আছিলোঁ বিভিন্ন কাম কাজ কৰিছোঁ উন্নয়নমূলক কাম কাজ কৰিছোঁ চাকৰি বাকৰিৰ সময়ত ৰাইজক সহায় কৰিছোঁ বিভিন্ন ক্ষেত্ৰত ৰাইজৰ লগত সম্বন্ধ আছিল আৰু তাৰে আজি ফল বুটলিবলৈ আজি সক্ষম হৈছিলোঁ বহুতে মোক উপলুঙা কৰিলে খট্টা মস্কৰা কৰিলে তাৰ প্ৰত্যুত্তৰ ৰাইজে দেখিলে যে মই কাৰো সমালোচনা নকৰি কাকো বেয়াকৈ নকৈ পজিটিভলি যোগাত্মকভাৱে আমি পলিটিক্স কৰিলোঁ সেই ৰাজনীতি কৰাৰ ফলশ্ৰুতিত ৰাইজে গ্ৰহণ কৰিলে ভদ্ৰতা নম্ৰতা ৰাইজে গ্ৰহণ কৰিছে ধুবুৰীবাসী ৰাইজে সেই কথাবিলাক আঁকোৱালি ল'লে আমাৰ কথাবিলাক আৰু যিসকলে আমাক বিভিন্ন ধৰণেৰে বেয়া বেয়া কথা ক'লে যিবিলাক কথা বতৰাবিলাক ৰাইজে শুনিব নিবিচাৰে সেই কথাবিলাক ৰাইজে প্ৰত্যাখ্যান কৰিলে আৰু ৰাইজে আমাক নিজৰ ল'ৰা হিচাপে নিজৰ ককাই ভাই হিচাপে আঁকোৱালি লৈ আমাক কাম কৰাৰ সুযোগ দিছে কিন্তু হাতৰ ছবিতে বিধানসভালৈ নিৰ্বাচিত হোৱা কেইবাজনো নেতাই আপোনাক কিন্তু মুকলিকি বিৰোধিতা কৰিছিলে কিন্তু তাৰপিছত আপোনাৰ ভোট খোৱাব নোৱাৰিলে এই কথাবিলাক মই আপোনালোকক নকওঁ উপযুক্ত মঞ্চত এইবিলাক কথাকৈ আমি নিশ্চয়কৈ বিচাৰ কৰোঁ হয় আপুনি যিহেতু এতিয়ালৈকে আঠ লাখ ভোটত লীড লৈ আছে আৰু লীড বাঢ়িব বুলি কৈছে তো আপুনি লোকসভাৰ মজিয়াত এই ধুবুৰীৰ যিবিলাক সমস্যা আছে কেনেধৰণে উত্থাপন কৰিব আপুনি সমস্যাবিলাক থোৰতে কোৱাটো অসুবিধা হয় ইয়াত ছাব্বিছ লাখ সাতাইছ লাখ মানুহ পঞ্চাছ লাখ আজি পপুলেশ্যন বেলেগ বেলেগ সমষ্টিবিলাকত বাৰ লাখ তেৰ লাখ মানুহ আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ জৰিয়তে ইলেকশ্যন কমিশ্যনেৰে যিটো অন্যায় কৰিলে ডিলিমিটেশ্যন কৰি আজি পাঁচ কোটি টকা ইয়াৰ বিৰা এম পি পাৰ্জনেও পাব উন্নয়নৰ কাৰণে আৰু বাৰ লাখ চৈধ্য লাখ মানুহ থকা এটা লোকসভা সমষ্টিটো পাঁচ কোটি টকা পাব গতিকে এইটো ঘূৰ অন্যায় হৈছে এই অন্যায়ৰ বিৰুদ্ধে আমি সুস্বাৰ হ'ব লাগিব এই কথাবিলাক উপযুক্ত ক'ব লাগিব আৰু ৰাইজৰ হমিল মিলেৰে আজি সমস্যা বুলি ক'লে ইয়াৰ এঘাৰটা আপোনাৰ বিধানসভা সমষ্টিৰ বিভিন্ন ধৰণৰ সমস্যা আছে আজি মানকাছাৰ সমষ্টিৰ সমস্যাৰ লগত আজি গৰিপুৰৰ সমস্যা নিমিলে আজি গৰিপুৰৰ সমস্যাৰ লগত চেঙাৰ সমস্যা নিমিলে বিলাচীপাৰা সমস্যাৰ লগত বিচিংযোৰৰ সমস্যা নিমিলে গতিকে সকলোবিলাক আমি আলোচনা কৰি আপোনালোকৰ জৰিয়তে ৰাইজকো জনাম আৰু ৰাইজৰ লগত কথা পাতি আমি এইবিলাকৰ কাৰণে আন্তৰিকতাৰে চেষ্টা কৰিম এখন সুধিছোঁ আজি গৌৰৱবৰ্গ ডাঙৰে জয়লাভ কৰিলে প্ৰদ্যুৎ বৰদ ডাঙৰে জয়লাভ কৰিলে হাফিজ চাহাবেও এতিয়া টাত ফাইট দি আছে আপুনি জয়লাভ কৰিলে কি ক'ব এই ক্ষেত্ৰত আপোনালোকে দেখিছে গৌৰৱ গগৈ জয় আজি আপোনাৰ মানুহ জনতাৰ জয় জনতা আজি ওলাই আহি গৌৰৱ গগৈ ডাঙৰীয়াক জিকালে গৌৰৱ গগৈ ডাঙৰীয়াক প্ৰচাৰৰ সময়ত আমাৰ তৰুণ গগৈ ডাঙৰীয়া তেওঁৰ পৰিয়ালক যিদৰে তুচ্ছ তাচ্ছিল্য কৰিলে তাৰ জবাব উজনি অসমৰ ৰাইজে দিলে গতিকে পদুত বৰদলৈ ডাঙৰীয়া বিজয়ী হৈছে বন্ধ কৰা বন্ধ কৰা বন্ধ কৰা বন্ধ কৰা বন্ধ কৰা বন্ধ কৰা গৌৰৱ গৌৰৱ গগৈ ডাঙৰীয়াৰ বিজয়ে আজি আমাৰ অসমৰ গোটেই ছবি আমাৰ সলনি কৰিব আজি আপোনালোকে দেখিছে আপোনালোকে দেখিছে যে এই এই প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়া জিকিলে আমাৰ আমাৰ প্ৰায় হাফিজ হশী চৌধুৰী ডাঙৰীয়াও জিকা জিকা অৱস্থা গতিকে আপোনালোকে চাব এই দুহেজাৰ ছাব্বিছত যে কংগ্ৰেছৰ দলৰ নেতৃত্বত বিৰোধী ঐক্যমঞ্চই চৰকাৰ পৰিৱেশতো খাটাং হৈছে ৰাইজৰ মুখত সঁচা হাঁহি আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ধন্যবাদ এইখিনি সময় দিয়াৰ বাবে আমি ধন্যবাদ জনাইছোঁ এয়া আছিলে ধুবুৰীৰ পৰা বিজয়ী হোৱা কংগ্ৰেছৰ ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী ৰকিবুল হুছেন ডাঙৰীয়া আৰু তেখেতে এনেধৰণে সমদল কৰি তেখেত গৈ আছে আৰু তেখেতে লোকসভাৰ মজিয়াত বহুখিনি যি সমস্যা আছে মান কাছাৰৰ সমস্যা বা ধুবুৰী সমস্যা এই সমস্যাবিলাক তেখেতে উখাপন কৰিব আৰু এই মুহূৰ্তত গৌৰৱ গগৈ বিদ্যুৎ বৰদলৈ ৰকিবুল হুছেইন বা হাফিজ হুচীন আহমেদ চৌধুৰীয়ে যিধৰণে যুঁজ দি আছে তেনেক্ষেত্ৰত তেখেতে কৈছে যে অহা দুহেজাৰ ছাব্বিছ চনত তেওঁ কংগ্ৰেছৰ নেতৃত্বত বিৰোধী ঐক্য মঞ্চৰ চৰকাৰ হ'ব গতিকে এই মুহূৰ্তত ধুবুৰীৰ পৰা কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে মই লাইভৰ জৰিয়তে সবিশেষ জনোৱা জনালোঁ ধন্যবাদ